सो यात माने कि होल इफले बेहारबाई आउटपोस्टखन सकले चाय सकले धारावाहिक सबे भाल पाए सो मो चाओ माने आठटा बजा लगालग आमार घर गोटे परियाल आहि मेलि यात पाए जाहि एंड मैं यात किबा खाबले हठात माने मोहन दाक लग पाए गलो अब देखा आसो भाल लगिल मानजनक लग पाए कथा सथा पातिल কি খবর তোমার খবর ভালে ভালে মই ভবা নাছিল যে আপোনাক এনেকে মানে আচানক লগ পাই যাম বলি সো ভাল লাগিলে আৰু মানজন বহুত ভাল ফ্রি হয় অসম বাকি আছে কি কব বিচাৰে কি আছে মানে প্ৰথমতে কি নতুন বছৰ শুভেচ্ছা দিলো নতুন বছৰটো সকলোৰে ভালে যাওক আৰু লগতে বিহুৰ শুভেচ্ছা তোমাৰ চেনেলৰ জৰিয়তে দি দিছো থ্যাংক ইউ ভগালি বিহুৰ শুভেচ্ছা দি দিছো সকলোৱে ভালে থাকো বেহাবে পুছাই থাকিব সদায় চেনেলটো সাবস্ক্রাইব কৰিব কমেন্ট কৰিব লাইক কৰিব ভিডিও লাইক চাব ভাল লাগে মানে কাহিনীটো কি যাক সদায় টিভিত চাই থাকো তাক ওচৰৰ পৰা লগ পোৱা আৰু মানুহটো বহুত ভালে হয় বাৰু ভাল লাগিলে বোলা এতিয়া আমি সো গাইজ ফাইনালি মই সিদ্ধাৰ্থ ৰুম পাই গলো ইয়াতে মস্ত এতিয়া চিল মাৰিম ৰহ তোক দেখুৱা নাই তো এতিয়া ন বিন্দাস ইয়াত মই অকণমান ৰেষ্ট ল'ম খুৰী আছে এইফালে খুৰীক অলপ পাছত দেখাই আছোঁ ভাত বনাই আছে খুৰীয়ে তাৰপিছত ইয়াৰ ঘৰ হৈছে গুৱাহাটী 6 মাইলত আৰু এতিয়া আমি মস্কে ফিল্ম চাম লেটাৰ চেটাৰ মানি থৈছে বেচাৰে এইটো তোৰেই ন কিহৰ নো লেনভ আচ্ছা এতিয়া আমি মজাকে ফিল্ম চিল্ম চাম দেন কাইলৈ মই বাছ আমি মই কেইটাত যাম 8:30 চ' 7:30 মানত মই ইয়াৰ পৰা নগাঁও যাব লাগিব কাৰণ নগাঁৱত সিহঁতি মিটআপ দি দিছে বে চ' থেংক ইউ চ' মাছ যোনে যোনে অৰ্গেনাইজ বুলি নহয় আৰু যোনে যোনে লগ পাব এইবাৰ থেংক ইউ চ' মাছ মই বহুত এক্সাইটেড হৈ আছোঁ বে কাৰণ তোমালোক মোৰ জান হয় মোৰ ছাবস্ক্ৰাইবাৰ মোৰ জান হয় চ' সেইটো কাৰণে তোমালোকক লগ পালে মই বহুত বেছি এক্সাইটেড আৰু তই মোক মৰ্ণিং 7:30 বাছত উঠাই দিবি তাৰপিছত মই হেল্ল' গাইজ গুড মৰ্ণিং আৰু মই কালি সিদ্ধাৰ্থৰ লগত আছিলোঁ ইয়াতে তাৰপিছত এতিয়া চাউণ্ড দি দিছে চ' এতিয়া মোৰ ইয়াত মানে তোমাৰ কি ক'ম সোনকালে বাছ আছে 7:30 আছিলে এতিয়া 8 বাজিব হ'ল একো নাই বাৰু বাছ পাই যাম ইয়াত লাগিয়ে থাকে তাৰপৰা এতিয়া আমি যাই খানাৰ পৰা যাম খানাৰ পৰাতো নগাঁও বাছত উঠিম নগাঁৱত কাৰণ গোটেইখিনি ৰৈ আছে বুলি মোৰ অথনি ৰাতিপুৱাৰ পৰা ফোন আহি আছে চ' মই গৈ আছোঁ সোনকালে লগ পাম গাইজ মই বৰ্তমান নগাঁও পাই গ'লোঁ সিহঁতকেইটা আহি আছোঁ বুলি কৈছে মই এতিয়া বৰ্তমান হোটেল পিউজৰ তলত আছোঁ আদুন ক'ত পালে তো গাইজ ন মই আহি পাই গ'লোঁ এণ্ড চব অৰ্গেনাইজ সিহঁতি কৰিছে মই একো নাজানো কি হ'ব কি নহ'ব মই বহুত নাৰ্ভাছ কাৰণ আগতে এনেকৈ মানে কোনো মিটআপ বুলি নহয় আৰু চবকে লগ পোৱা এনেকৈ একেলগে পোৱা নাছিলোঁ যে নগাঁও ভালে লাগিছে তো ইয়াৰ পৰা বহুত বেছি ভোক লাগিছে আৰু তাত মই আহোঁতে একো নাখালোঁ কাৰণ ৰাতিপুৱাই ৰুটি খালোঁ বাৰু সিদ্ধাৰ্থ মাকে ৰুটি চুটি খুৱাই পঠিয়াইছে দেন এতিয়া আমি ক'ত আছোঁ হোটেল বনাইছা কিবা এটা খাই লওঁ মই আপুনি গম পাই কেইজনী মানে এক্সামেই দিবলৈ নাই যোৱা এক্সামে দিব নোৱাৰা আৰে ইয়াত এনেকৈ কিয় কৰিছা বে পঢ়াটো মেইন মইতো আছোঁ ন দেৰিলৈকে এক্সামটো দিব লাগিছিলে প্ৰিন্সিপাল ছাৰ চবকে ফেইল কৰাই দিয়ক চ' মই ন এতিয়া এই দীপক ঘৰত আহিলোঁ দেন এতিয়া জগন্নাথ টেম্পল যাম মই ভিডিঅ' কলত চাইছিলোঁ মানুহ অলপমান আছিলে চ' নাজানো কি হয় এতিয়া মন্দিৰলৈ যাম যিহেতু গামোচা চামোচা লৈ লৈছোঁ জে হাই চ' তাত গৈ দেখাম ৰ'বা কি হ'ব ঠিক নাই মই বহুত নাৰ্ভাছ কাৰণ এনেকৈ মই কাৰো আগত ইমানখিনি মানুহৰ আগত এনেকৈ যোৱা নাই মানে আজিলৈকে নাজানো কি হয় এক্সাইটেড মই ভবা নাছিলো বে এনেকা হব এণ্ড দে নগা ভিঙৰ মই বৰ্তমান জগন্নাথ টেম্পলত পাই গলোহি আৰু এটা ক্ৰাউড জোৰকে ৰঞ্জনা বেটা গানা
आरी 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 अब तो आ रही बारात, अब ये आए नाचे गाए देखो राग है मल्हार, ओ नित नित लाके रंग सवारी ये जहां या ना। ओ भाई मजा नाम तो बेटा जो के हाथ चप होया का ने तुम्हारा नाम तो कोई है भाई रोहित कुमार ना होया की से में अबे चल जाने दे जो भी ओ जगे ताने पे ताने दे उनकी सुने ना। देखो सावन आए रे मन हंसाए मितवा, और सारी उमर ना गवा दे मितवा क्यों सोच। বহুত বেছি মৰম পালো, থেংক ইউ সো মাছ এভৰিওৱান যোনজন আহিছে, কিছুমানে তো কলেজ বান কৰি আছে, ক্লাছ বান আছে, কিছুমানে তো এক্সামে দিয়া নাই, তো যোনজন আহিছে থেংক ইউ সো মাছ। কি হল মানে মই আহিম বুলি গম পাই কোনে এক্সাম এক্সাম কোনে দিয়া নাই, এক্সাম কলেজ বান কৰি এক্সাম বান কৰি আহিছে, সো থেংক ইউ সো মাছ। আৰু তোমাৰ নামটো কৈ দিয়া। দীপশিখা কলিতা। আৰু তোমাৰ? अरे बोलो ना सूरज की किरणें आने दे आने दे मेरे नींद, अब चल जाने दे जो भी बीत, ओ जगे ताने पे ताने दे उनकी सुने ना। देखो सावन आए रे मन हंसाए मितवा, और सारी उम्र ना गवा दे मितवा क्यों सोचे। बादल भरे हैं जबकि वो तो रुके हैं, क्योंकि बारिश तो आनी है ना। मेरे रांझना बता देना। মৰ্নিং এভৰিওৱান, কালি তোমালোকে দেখিলে নগাঁৱত কিমানখিনি মৰম পালোঁ, আৰু আজি যিহেতু 29 তাৰিখ ন, আজি 29 তাৰিখ, আজি মইতো ঘৰ বেক হ'ম, কাৰণ মায়ে ফোন মাৰি আছে এণ্ড ময়ো বহুত মিছ কৰি আছোঁ জেগাখন, মোৰ মাহঁতক, মোৰ ফেমিলিক, আৰু বিশেষকৈ ৰকি। আৰু ইয়াত এতিয়া যিহেতু কালি দম পালে কিমানখিনি মৰম হৈছে, চব এৰেঞ্জমেণ্ট দীপহতি কৰিছে, আৰু তাৰপৰা ফালে নিৰঞ্জন দা আছে, দেখাম তোমালোকক আজি। এতিয়া ইহঁতি মই ৰাতিপুৱা শুই উঠিয়ে কেকটোহে দেখিছোঁ। চ' এই জেগাখনৰ নাম কৈ দিয়া, ব্ৰহ্মপুত্ৰ, ধিং ব্ৰহ্মপুত্ৰ, বালিচৰ বুলি বালিচৰত আহিছোঁ। এতিয়া আমি কেক চেক আনিছোঁ, চেলাই কেক চেক কাটিম, আৰু নিৰঞ্জন দা মানুহটো এনেকুৱা মানে কি ক'ম, বহুত টেলেণ্টেড মানুহ, তোমালোক দেখাই আছোঁ ৰ'বা। এইটো চোৱা কেক 100K ছাবস্ক্ৰাইবাৰ এডভান্স কংগ্ৰেচুলেশ্যন, মানে এতিয়ালৈকে 100K হোৱাই নাই, আৰু চামথিং 500 মান লাগে, তাৰপিছত 100K হৈ যাব। এন সিহঁতি মইতো আজি যামগৈ, চ' এইটো কাৰণে সিহঁতি এডভান্স কেক এটা আনিছে, থেংক ইউ চ' মাছ বাই দেৱ। কেলে আৰু খুব বেছি চামথিং 500 মান লাগে, তো আগতে এইটো মৰম পাইছোঁ, কাৰণ কেলে মই আবেলি গুচি যাম। চ' থেংক ইউ চ' মাছ এভৰিৱান, ইয়াত যিমানখিনি আছে চবেই দেখি চাই। চ' এটা জোৰকে এটা ক্লাপ এটা লাগে ন, ক্লাপ এটা দি লওঁ ধুনীয়াকৈ। কালি মানে অৰ্গেনাইজ কৰি দিছে, মানে পাৰ্মিশ্যন লৈছে, চ' থেংক ইউ চ' মাছ। প্ৰথম কথা নিৰঞ্জন দা, মৰম চাইলেণ্ট, চ' নিৰঞ্জন দা মানুহটো বহুত টেলেণ্টেড, ডান্সো কৰে, এক্টিঙো কৰে, চব ফালৰ পৰাই মানুহটো টেলেণ্টেড। চ' নিৰঞ্জন এতিয়া প্ৰথমতে মই অথনি চাইছিলোঁ, মানে লাইভ আহিছিলোঁ ইনষ্টাগ্ৰামত, মানে দীপি আহিছিলে, চ' নিৰঞ্জন দাই মানে মামাৰ এক্টিংটো বহুত ধুনীয়া কৰিছিলে, বেটাৰ মানে পাৰফেক্ট একদম, তোমালোকে চালে গম পাই যাবা যে হাইলাখ মামাই। চ' অকণমান লাগে মানে ৰাইজে সহযোগ কৰিব বিচাৰিছে, ঠিক আছে। আৰু সদ্যহতে পোনপ্ৰথমে নমস্কাৰ, তাৰে কাটি গৈছে, নমস্কাৰ জ্ঞাপন, জ্ঞাপন অৰ্থাৎ নিজৰ, মই নিজকে গালি পাইছোঁ দেই, মই নিজকে মানে ধৰক মই কাটি দিম এতিয়া, হয় নহয় নহয় কাটিব নালাগে, কৈ দিলেও হ'ব, ঠিক আছে, আমি তদন্তত যাম। অ'কে, আহিছোঁ লাহে লাহে লাইনত, আমি স্বাগতম জনাইছোঁ আমাৰ ভাইটিৰ চেনেলটো, সোনকালে আৰু আগবাঢ়ক, আৰু আগবাঢ়ক, আৰু আগবাঢ়ক, বহুত আগবাঢ়ক, বহুত ধন্যবাদ, সেইটোৱে মেইন কথা। আৰু আমাৰ মৰম চেনেল আৰু ল'ৰাটো ইমান দূৰৰ পৰা আহিছে, বিশেষকৈ আমাৰ নগাঁৱত,
আৰু আমাৰ নগাঁও মানুহখিনিয়ে কেনেকুৱা মৰম চেনেহ কেনেকুৱা দিছোঁ নিদিছোঁ হয়তো কমিবও পাৰে তাৰ বাবে আমি কমা নাই বাঢ়িছেহে মই সিমানতেই ক'লোঁ বাঢ়িছেহে নগাঁৱত আহি ইমানখিনি মৰম পাম বুলি ন এই দয়াই আশা কৰা নাছিলে কাৰণ কেলে মই এটা মিডিল ক্লাছ ফেমিলি মানুহ ইউটিউবৰ কাৰণে ইমানখিনি ইমান দূৰ পাইছোঁ মই নগাঁৱত আহিব পাইছোঁ ইউটিউবৰ কাৰণে এক্টিঙৰ লাইনত আহি গ'ল কোনোবা কিবা কৈছে নাই কোৱা দাদা মোৰ দাদাও পঢ়িছে যি কি নহওক মোহন বাবা কিহৰ কাৰণে ইমান উৎপাত কৰি আছা তোমালোকে ঠিক আছে চাওক ডাঙৰীয়া আমিতো সেইটো জানিব বিচৰা নাই ন ঠিক আছে তোমাৰ 100K হ'বলৈ গৈ আছে কিন্তু আমি তাতকৈ আৰু ওপৰত বিচাৰিছোঁ ঠিক আছে দীপ অকণ ওচৰলৈ আহিবা কোনফালে আছে অঁ ঠিক আছে ক্ষমা কৰিব সি আমাতকৈ বহুত ওখ চাপৰ মানুহ ওখ পাখ মানুহ যিহেতু অকণমান অসুবিধা হৈ যাব পাৰে একো নাই আমি তদন্ত কৰিব যাম ঠিক আছে আমাৰ ছাবস্ক্রাইবার লাগে আমাৰ 100K হোৱা কথা আছে আমি 63 জন কেজন আছে মানুহ ইয়াত ঠিক আছে আমি আৰু কেইজনমান লগ কৰি 63 জন মানুহ লৈ যাম কিন্তু আমাৰ তদন্তটো হ'ব লাগিব যে 100K ছাবস্ক্রাইবার এতিয়ালৈকে কেলে হোৱা নাই না না এনেকেতো ক'লে নহ'ব ন ঠিক আছে আমি তদন্ত কৰিম অতি সোনকালে চোৱা বাবা মই মদ খাই থকা মানুহৰ লগত কথা নাপাতো চ' নিয়ন্ত্ৰণদাৰ চেনেল আছে সকলোৱে জানে চাগে যোনবিলাকে জানে চ' নজনাবিলাকক কৈছে নিজে আপোনাৰ চেনেলটোৰ নাম কৈ দিয়ক আৰু বহুত বহুত বেছি টেলেণ্টেড মই সিমানতে ক'লোঁ মই নিজে অথনিৰ পৰা মানে বহুত টাইম স্পেণ্ড কৰিলোঁ মেক্সিমাম 3-4 hours মানে স্পেণ্ড কৰিলোঁ নিয়ন্ত্ৰণদাৰ চ' মানুহটো বহুত বেছি টেলেণ্টেড আপোনাৰ চেনেলৰ নাম কৈ দিয়ক মইনো কি ক'ম আৰু তোমালোকৰ আগত মোৰ হাত বহিহে কপিছে দেখোঁ কথা নপৰে সেইটো কথা নহয় মানে মানে যি কি নহওক সৌ খোৱাকৈ অকণমানকৈ আছোঁ আৰু নিজৰ বুলি এয়া হেৰি আৰু এন জে নিৰঞ্জন বৰা বুলি চাৰ্চ কৰিলে পাব আৰু বাকী গোটেই বেলেগ উৎপাত হৈ গ'ল একদম চব ইয়াত আছে আৰু এতিয়া মানে কি হ'ল ইয়াতো চেলিব্ৰেশ্যনটো এইটোতো হ'লেই গ'ল ধামাকা তাৰপিছত এতিয়া গৈ ডেৰগাঁৱত হ'বগৈ কাৰণ কেলে গোটেইসোপা এক্সাইটেড হৈ আছে মোৰ লগৰখিনি চ' তাত গৈ এতিয়া ধামাকা চেলিব্ৰেশ্যন এটা কৰিম